Hey guys, কি খবৰ? আশা কৰোঁ সকলোৱে ভাল। গাইজ, প্ৰথমে মোৰ ইউটিউব চেনেললৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। তো গাইজ, আজি ভিডিঅ'ত কথা পাতিম মোবাইল ফোনৰ বিষয়ে। চাওক, আপোনালোকৰো হয়তো এটা 10,000, 20,000 বা 1,00,000 টকীয়া মোবাইল বা স্মাৰ্টফোন আছে। তো আপোনালোকে কেতিয়াবা ভাবিছে না, যদি আপোনাৰ মোবাইলটো হেৰাই যায়, চুৰি নিয়ে বা বিচাৰি নাপায়, তেতিয়া আপুনি কি কৰিব? তো আজিৰ এই ভিডিঅ'টো তাৰ বিষয়ে আলোচনা কৰা হ'ব। তো বলক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা সৰু ৰিকুৱেষ্ট, যদি আমাৰ চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে আৰু ছাবস্ক্ৰাইব কৰা নাই, এতিয়াই ছাবস্ক্ৰাইব কৰক আৰু কাষত থকা বেল আইকনটো দবাই দিয়ক, লগতে ভিডিঅ'টোত এটা লাইক কৰক। তো বলক। তো বন্ধুসকল, এই কামটো কৰাৰ কাৰণে প্ৰথমে আপুনি আপোনাৰ প্লে ষ্ট'ৰৰ পৰা এটা এপছ ডাউনলোড কৰিব লাগিব। তো প্ৰথমে আপুনি আপোনাৰ প্লে ষ্ট'ৰত যাওক, গৈ চাৰ্চ কৰক ফাইণ্ড মাই ডিভাইচ। এই এপছটো ডাউনলোড কৰক। চাওক, মোৰ অ'পেন বুলি আহিছে, মোৰ যিহেতু ডাউনলোড আছে। তো আপোনালোকৰ যদি ডাউনলোড কৰা নাই, তেনেহ'লে এপছটো ডাউনলোড কৰি লওক। ডাউনলোড কৰাৰ পিছত আপুনি এপছটো অ'পেন কৰক। অ'পেন কৰাৰ পিছত ইয়াতে চাওক, আহি গৈছে। মোৰ যিহেতু এইটোৱে মোবাইল হয় আৰু সেইকাৰণে মোৰ ইয়াতে লগ ইন দেখাইছে। আপোনালোকৰ যদি চাব বিচাৰে, ইয়াতে চাওক, আৰু এটা অপশ্যন আছে অৰ চাইন ইন এজ গেষ্ট। ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে চাওক, আহি গৈছে ইমেইল অৰ ফোন, অৰ্থাৎ আপোনাৰ যিটো মোবাইল হেৰাইছে, সেইটো মোবাইলত আপোনাৰ কোনখন ইমেইল আইডি লগ ইন আছে, সেই ইমেইল আইডিটো বা মোবাইল নম্বৰটো ইয়াতে বহুৱাব। বহুৱাৰ পিছত ইয়াতে নেক্সটত ক্লিক কৰিব। নেক্সটত ক্লিক কৰাৰ পিছত আপোনাক পাছৱৰ্ড বিচাৰিব। আপোনাৰ পাছৱৰ্ডটো তাতে বহাই দিয়ক। পাছৱৰ্ডটো বহাই আকৌ নেক্সটত ক্লিক কৰক। ক্লিক কৰাৰ পিছত এনেকুৱা এখন পেজ খোল খাব আৰু ইয়াতে আপুনি চাব পাৰিব আপোনাৰ মোবাইলৰ বিষয়ে। চাওক, মোৰ মোবাইলটো হয় ভিভো Z1 Pro আৰু মোৰ মোবাইলটোত চাৰ্জ আছে 40% আৰু চিম লগোৱা আছে জিঅ' 4G। তাৰোপৰি চাওক, ইয়াতে আপোনাৰ মোবাইলটোৰ কি ৰিংটন দি আছিল, সেই ৰিংটনটো ইয়াতে চাব পাৰে। প্লে চাউণ্ডত ক্লিক কৰি চাওক, মই দেখুৱাই দিছোঁ মোৰ মোবাইলটোত কি ৰিংটন দি আছিল। তো নিশ্চয় গম পালে, এনেকৈ আপুনি চাব পাৰিব আপোনাৰ মোবাইলটোত কি ৰিংটন দি আছিল। তাৰোপৰি ইয়াতে চাওক চিকিউৰ ডিভাইচ, অৰ্থাৎ ইয়াতে আপুনি ক্লিক কৰি আপোনাৰ মোবাইলটো যোনে পাইছে বা হেৰাইছিল, হেৰুৱাৰ পিছত যিজনে পাইছিল তেওঁলৈ আপুনি মেছেজ দিব পাৰে আপোনাৰ মোবাইলটোত, বেলেগ এটা মোবাইল দি। ইয়াতে চাওক লক স্ক্ৰীন মেছেজ অপশ্যনেল, অৰ্থাৎ ইয়াতে আপুনি মেছেজ দিব পাৰে যে মোৰ মোবাইলটো হেৰাইছে। যদি কোনোবাই পাইছে তেনেহ'লে এই আপুনি তলত মোবাইল নম্বৰ দি দিব পাৰে আৰু ক'ব পাৰে এই মোবাইল নম্বৰটোত ফোন কৰক। যদি মোবাইলটো দিয়ে, আপোনাক কিবা এটা সহায় দিয়া যাব। তাৰোপৰি আপুনি চাওক, ইয়াতে তলত আৰু এটা অপশ্যন আছে ইৰেজ ডিভাইচ, অৰ্থাৎ ইয়াতে যদি আপুনি ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইলৰ যিখিনি ডাটা মজুত আছিল, অৰ্থাৎ ফটো, ডকুমেণ্টছ ইত্যাদিৰ পৰা আদি কৰি আপোনাৰ যিবিলাক প্ৰয়োজনীয় বস্তু সামগ্ৰী আছিল, সেইখিনি যাতে তেওঁ ব্যৱহাৰ কৰিব নোৱাৰে, তাৰ কাৰণে আপুনি ইয়াতে ইৰেজ ডিভাইচত মাৰি দিয়াৰ লগে লগে আপোনাৰ মোবাইলত গোটেইখিনি বস্তু ডিলিট হৈ যাব। সেই বস্তুখিনি মোবাইল যোনে পাইছে তেওঁ ইউজ কৰিব নোৱাৰে। তো চাওক, মোৰ যিহেতু এইটোৱে মোবাইল, সেইকাৰণে মোক ইৰেজ ডিভাইচটো দেখুওৱা নাই। আপোনালোকে যদি চাই আপোনালোকৰ মোবাইলত দেখুৱাব, আপোনালোকে যিহেতু বেলেগ মোবাইল দি চেক কৰিব। তো তাৰোপৰি আপোনাৰ মোবাইলটো কোনটো লোকেশ্যনত আছে, ক'ত আছে, সেইটো জানিবৰ কাৰণে আপোনালোকে ইয়াতে চাওক মোবাইলৰ নিচিনা এটা আইকন আছে, ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে তলত চাওক গুগল মেপৰ এটা চিম্বল আহিছে, এই চিম্বলত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে চাওক দেখুৱাই দিছে ইউ হিয়াৰ, মই ইয়াতে আছোঁ। আৰু চাওক, আপুনি ইয়াতে ক্লিক কৰি ছেটেলাইটত চাব পাৰে। চাওক, এইটো চাওক উন্নতপাৰা LP স্কুল, অৰ্থাৎ মই উন্নতপাৰা LP স্কুলৰ পৰা অলপমান দূৰত আছোঁ। এইটো আমাৰ ঘৰ হয়,
মই যেহেতু ঘৰতে আছোঁ সেইকাৰণে ঘৰৰ কাষত লোকেশ্যন দেখাইছে তো আপোনালোকে এনেকৈ চাব পাৰে আপোনাৰ মোবাইলটো ক'ত আছে তো বন্ধুসকল তাৰ কাৰণে আপুনি আপোনাৰ যে ইমেইল আইডিটো মনত থাকিব লাগিব লগতে আপোনাৰ যেটো ইমেইলৰ পাছৱৰ্ড দিছিলে সেই পাছৱৰ্ডটো মনত থাকিব লাগিব তাৰোপৰি আপোনাৰ মোবাইলৰ জিপিএছ আৰু ডাটা কানেকশ্যনটো অন থাকিব লাগিব তেতিয়াহে আপোনালোকে এই কামটো কৰিব পাৰিব বা কৰা সম্ভৱ হ'ব তো বন্ধুসকল আশা কৰোঁ ভিডিঅ'টো চাই বুজি পালে জানিলে আৰু যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে এটা লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল আৰু এই এপটো যদি ডাউনলোড কৰিব নোৱাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত লিংকটো দিয়া থাকিব আপোনালোকে ডাউনলোড কৰি ল'ব তো বন্ধুসকল এনেকৈ আপুনি আপোনাৰ মোবাইলটো ক'ত আছে কেনেকৈ আছে জানিব পাৰিব বিচাৰি পাব তো তাৰ কাৰণে আপোনাৰ মোবাইলত দুটা বস্তু অন থাকিব লাগিব এক নম্বৰ আপোনাৰ মোবাইলৰ জিপিএছটো অন থাকিব লাগিব দুই নম্বৰ আপোনাৰ মোবাইলৰ ডাটা কানেকশ্যনটো অন থাকিব লাগিব তেতিয়াহে আপুনি এই কামটো কৰা সম্ভৱ তো বন্ধুসকল আশা কৰোঁ ভিডিঅ'টো চাই জানিলে বুজিলে শিকিলে আৰু যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰক কমেণ্ট কৰক আৰু যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়া ছাবস্ক্ৰাইব কৰক আৰু কাষত থকা বেল আইকনটো দবাই দিয়ক তো আজিলৈ ইমানেই